নমস্কাৰ আপোনালোকক সকলোকে এক্সিয়া IAPSC একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 25 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক কোনকেইটা আজি ইম্পৰ্টেণ্ট নিউজ আছে। বিফৰ উই লঞ্চ আমি আপোনালোকক ক'ব বিচাৰোঁ যে এক্সিয়া IAPSC একাডেমীয়ে আহিবলগীয়া APSC কাৰণে প্ৰিলিমছ, মেইনছ আৰু ইণ্টাৰভিউক একেলগে সামৰি লোৱাকৈ এটা ফাউণ্ডেশ্যনেল কোৰ্চ লঞ্চ কৰিছে। সো ইয়াৰ আণ্ডাৰত আপোনালোকে ডেইলি 2টা ক্লাছেছ পাব। দেওবাৰ দিনটোত আপোনালোকৰ এটা মক টেষ্ট হ'ব বেছড অন দ্য সেই গোটেই সপ্তাহটোৰ যিখিনি ক্লাছেছ হ'ল সেইখিনিৰ ওপৰত ভিত্তি কৰি। বৃহস্পতিবাৰ দিনাখন ষ্টুডেণ্টৰ ফালৰ পৰা এটা সেমিনাৰ প্ৰেজেণ্টেশ্যন থাকিব। সেই সেমিনাৰ টপিকখিনি আমি বুজাই দিম, দেখুৱাই দিম, যাতে তেওঁলোকৰ অৰেটৰী স্কিল ইন ডেফথ এটা টপিকৰ ওপৰত কেনেধৰণে প্ৰিপেয়াৰ কৰিব লাগে, 360 ডিগ্ৰী কেনেধৰণে চিন্তা কৰিব লাগে, ফিলচফিকেল এংগুল, এথিকেল এংগুল, ইণ্টাৰনেশ্যনেল এফেয়াৰ্ছ, সেই গোটেইখিনি বস্তু যাতে এটা টপিকৰ লগত কেনেধৰণে ৰিলেট কৰিব পাৰি, সেইখিনি বস্তু আমি তেওঁলোকক তাত দেখুৱাম, ইনস্পায়াৰ কৰিম। সো এই গোটেই কোৰ্চটোৰ লগত যদি আপোনালোকে জড়িত হ'ব বিচাৰিছে, এতিয়াও এডমিশ্যন চলি আছে। খুব এটা মিনিমাম ফিজত এই গোটেই কামখিনি কৰা গৈছে। সো গতিকে দোজ হু আৰ ইণ্টাৰেষ্টেড কেন কণ্টেক্ট উইথ আছ উইথ দিছ ফোন নাম্বাৰ 6002417488। ঠিক আছে, 6002417488 এই নম্বৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰে। অ'কে, থেংক ইউ। চ' লেটছ মুভ আহেড। Okay, so first article is about the society must reclaim the respectful open dialogue. এইটো এটা খুব ধুনীয়া কথা ক'লে যে যদি এখন ছ'চাইটিত অ'পেন ডায়লগৰ যদি চেনেলবিলাক যদি বন্ধ হৈ যায়, মানুহে যদি কোনো কথাকে ভালকৈ অ'পেনলি ডিছকাছ কৰিব নোৱাৰে, এতিয়া মানুহে কালে ভয় কৰি আছে? প্ৰথম কথা হৈছে মেজৰিটি, ছেকেণ্ড কথা হৈছে যে পাৱাৰফুল ইলাইটছ, পাৱাৰ যিখিনি ইলাইটছ আছে, আৰু থাৰ্ড হৈছে দ্য ষ্টেট ইটছেল্ফ। চ' এইখিনি এগেইনষ্টে যদি মানুহে ক্ৰিটিচিজিম বা এটা ক্ৰিটিকেল ভিউ এটা যদি ল'ব নোৱাৰে, তেতিয়াহ'লে সেই পাৰ্টিকুলাৰ ছ'চাইটিখনত ডেমক্ৰেচি নাথাকিব। চ' গতিকে এই অ'পেন ছ'চাইটিৰ ওপৰত এজন ফিলচফাৰ আছে, এজন থিংকাৰ আছে, পলিটিকেল থিংকাৰ, তেওঁৰ নামটো হৈছে কাৰ্ল পপাৰ। এতিয়া কাৰ্ল পপাৰে এইটো ডাইৰেক্ট কৈ থৈ গৈছে যে তেওঁ এডভকেট কৰিছে যে হেল্ডি ডেমক্ৰেচিৰ কাৰণে অ'পেন ছ'চাইটি থাকিব লাগিব। এতিয়া অ'পেন ছ'চাইটি মানে কি? যিখন ছ'চাইটিত আপোনাৰ ফ্ৰীডম অফ স্পীচ আছে, ফ্ৰীডম অফ স্পীচ আছে, ডেট ইজ গ্যাৰেণ্টেড বাই আৰ্টিকল 19(1)A, যিটো আমাৰ কনষ্টিটিউশ্যন আছে, আৰ্টিকল 19(1)A ফ্ৰীডম অফ স্পীচটো সেইকাৰণে গেৰেণ্টিড দিছে। এবছলিউট নহয়, তথাপিতো এইটো গেৰেণ্টিড এটা ফাণ্ডামেণ্টেল ৰাইট, যাতে মানুহে অ'পেন ছ'চাইটিত বাস কৰিব পাৰে, মানুহে অ'পেন ডায়লগত নিয়োজিত হ'ব পাৰে। আৰু এই বস্তুটোৱে ডেমক্ৰেচিক কি কৰিব? ষ্ট্ৰেংথেন কৰিব। সেইটো কাৰ্ল পপাৰৰ এটা আইডিয়া আছে। চ' গতিকে সেইটো বস্তুক আমি ৰেচপেক্ট কৰোঁ। অ'কে, চ' গতিকে তেওঁ ইয়াত কি আইডিয়া দিছে চাওঁ আহক। দ্য চেণ্ট্ৰেল থেচিছ অফ দ্য আৰ্টিকল ইজ ডেট দ্য পপুলেশ্যন এণ্ড দ্য বাইনেৰী থিংকিং। বাইনেৰী শব্দটো হৈছে যে দুটা ধৰণৰ থিংকিং কথা কৈছে, যে য়েছ অৰ ন' আৰ ইৰ'ডিং এণ্ড এ ডেমক্ৰেটিক ফেব্ৰিক অফ দ্য ছ'চাইটি। চ' ইয়াত এতিয়া বাইনেৰী থিংকিং নাই মানে, বুজি পাইছেনে? চ' গতিকে য়েছ ক'লে চবেই য়েছে কৈছে, মানে ন' ক'লে চবেই ন'য়ে কৈছে। চ' ইয়াত ক্ৰিটিকেল এংগুলটো বহুত কম আছে, যে চৰকাৰ ক্ৰিটিচাইজ কৰা, মেজৰিটি পাৰ্টি ক্ৰিটিচাইজ কৰা, মেজৰিটি চেণ্টিমেণ্টক ক্ৰিটিচাইজ কৰা, এই বস্তুটো ইণ্ডিয়াত ডিফিকাল্ট হৈ আহি আছে বুলি এই অথৰজনে কৈছে। এণ্ড ডেট ইজ এন চিৰিয়াছ থ্ৰেট, চিৰিয়াছ কনচাৰ্ণ ফৰ আৱাৰ ডেমক্ৰেচি। বুজি পাইছেনে? কাৰণ কি আমি কাৰ্ল পপাৰলৈ মনত পেলাব লাগিব যে তেওঁ কি কৈছিলে। অ'কে, চ' গতিকে দেয়াৰ ইজ এন আৰ্জেণ্ট নীড টু ৰিটাৰ্ণ দ্য মিডল পাথ অফ ৰেচপেক্টফুল এণ্ড নিউট্ৰেল ডায়লগ। কাৰণ কি মিডল পাথটো হৈছে কি? যে হেট্ৰেড স্পীচটো নালাগে, আকৌ হেইট যিটো স্পীচ আছে, হেইট স্পীচটো নালাগে। এইটো হৈছে ছ'চাইটিৰ কাৰণে ডেট্ৰিমেণ্টেল, ছ'চাইটিৰ কাৰণে একজেক্টলি ইকুৱেলি ডেট্ৰিমেণ্টেল কি হয়? চাইলেঞ্চ। চ' গতিকে আমি চাইলেঞ্চটো বিচৰা নাই, এইকেইটা হৈছে এক্সট্ৰিম। এতিয়া কাৰ্ডিনেল ভাৰ্চু হ'বলৈ হ'লে সদায় মাজত থাকে, বুজি পাইছেনে? যিটো এৰিষ্টটলে কৈছে, দ্য ভাৰ্চু ইজ ডেট, যে আমি যাতে লজিকেল অ'পেন ডায়লগ কৰিব পাৰোঁ। চ' গতিকে চাইলেঞ্চটো নহ'বৰ কাৰণে আমাক কি দিছে? আৰ্টিকল
19(1)(a) আছে যিটো আণ্ডাৰত কৈছে যে আমি মনে মনে থাকিব নালাগে আমি যি মন যায় তাকে ক'ব পাৰোঁ কিন্তু সেইটো আকৌ হেট স্পীচো হ'ব নোৱাৰে তাৰ কাৰণে আমাৰ কি আছে আৰ্টিকল 19(2) আছে আৰ্টিকল 19(2) আণ্ডাৰত আছে ৰিজনেবল ৰেষ্ট্ৰিকশ্যন সো গতিকে আমাক কি লাগে যে অপেন সোসাইটিখন এনেকুৱা লাগে যিখন সোসাইটিত আমি লজিক্যালি সকলো কথাই ক'ব পাৰোঁ মুকলিকৈ আলোচনা কৰিব পাৰোঁ ক্ৰিটিসাইজো কৰিব পাৰোঁ সো ক্ৰিটিসিজমটো বহুত ইম্পৰ্টেন্ট হয় ক্ৰিটিসিজমটো পৰা ৰিফৰ্ম আহিব ক্ৰিটিসিজমটো পৰা ৰিনিউ থট আহিব সেইটো বহুত ইম্পৰ্টেন্ট হয় কাৰণ কি মিডল যেটো এজ আছিলে মিডল এজত থকা যিমানখিনি এনাৰ্কি বা যেটো এনাৰ্কি আছিলে বা যেটো এটা মানে ব্যাকওয়ার্ড ডার্ক এজ আছিলে এই বস্তুটো ফ্ৰান্স ৰিভলিউচনৰ ডাঙৰ ৰোল আছে এটা ফ্ৰান্স ৰিভলিউচনৰ আণ্ডাৰত কি আছিলে লিবাৰ্টি ফ্ৰেটাৰ্নিটি এণ্ড ইকুৱেলিটি সো গতিকে ইয়াত লিবাৰ্টি আছিলে যে সকলো মানুহে যাতে ওলাই আহিব পাৰে ক'ব পাৰে কথা ক'ব পাৰে আৰু তাৰ থ্ৰুৱেদি বা যিখিনি ধৰি লওক আমাৰ ডিছকাশ্যন হৈছিলে ফৰ এক্সাম্পল এতিয়া কেণ্ডিডখন আছিলে আমাৰ সো গতিকে সেইটো ভল্টেয়াৰো আছিলে সো গতিকে ভল্টেয়াৰৰ যিখন কেণ্ডিড আছিলে তাত যিখিনি তেওঁ ওপেনলি ডিছকাশ্যন কৰিছিলে যে সেইকৰ সময়ত যিটো লুইছ 14 আছিলে তেওঁৰ যিটো ধৰি লওক মানে ইনএফিচিয়েণ্ট গভৰ্ণমেণ্ট আছিলে তেওঁলোকৰ কাৰণে লিখিছিলে আৰু কৈছিলে যে আমি এখন ভাল ৰাষ্ট্ৰ গঠন কৰিব পাৰিম এনেকুৱা ধৰণৰ ওপেন সোশিয়েল ডিসকাশনৰ কাৰণেহে ফ্ৰান্স ৰিভলিউচনটো হৈছিলে যিটো থ্ৰুৱেদি ডেমক্ৰেচিক এষ্টাব্লিছ কৰা গৈছিলে আজিৰ দিনতো যিটো আমাৰ ৰিফৰ্ম আছে আমি ডেমক্ৰেচি এষ্টাব্লিছ কৰিলোঁ কিন্তু আইডিয়েল ডেমক্ৰেচি এতিয়াও আমাতকৈ বহুত দূৰত আছে বুজি পাইছেনে য'ত আমি সকলো কথা ভালকৈ ডিছকাছ কৰিব পাৰি কৰাপশ্যন এতিয়াও আছে হুইচ ইজ এ টাৰ্মাইট ফৰ দ্য ডেমক্ৰেচি সো গতিকে সেই বস্তুখিনি নাইকিয়া কৰিবৰ কাৰণে আমাক অ'পেন ডায়লগছ এণ্ড ডিছকাশ্যনছ লাগিব এণ্ড এ ক্ৰাইচিছ অফ ডিছকাশ্যন আজিৰ দিনত ডিছক'ৰ্ছটোৰ কি ক্ৰাইচিছ আছে যে পাব্লিক ডিবেট হেজ ডেভেলপ ফ্ৰম দ্য ৰিজনড আৰ্গুমেণ্ট টু এ নইজি কণ্টেষ্ট সো গতিকে পাব্লিক ডিবেট এটা হ'লে ৰিজনেবল বা ৰিজনৰ বা ক্ৰিটিকেল এটা এক্সামিনেশ্যনৰ সলনি তাত কিছুমান নইজি কণ্টেষ্ট হয় যে ময়ে শুদ্ধ ময়ে ভাল এনেকুৱা ধৰণৰ কথাহে আজিকালি কি হৈছে মানে চাৰ্কুলেট হ'ব ধৰিছে সো গতিকে ৰিজেম্বলিং দ্য বেটেল ফিল্ডছ এনেকুৱা হয় যে এটা বেটেল ফিল্ডত মানুহখিনি গুচি গৈছে কিন্তু একচুৱেলি যুক্তি তৰ্কৰ থ্ৰুৱেদি একচুৱেলি কি কৰিব লাগে এই কামবিলাক কৰিব লাগে ইট ইজ ড্ৰিভেন বাই দ্য প্ৰফিটাৰ্ছ অফ ডিভিজন সো গতিকে ডিভিজন হ'লে কাৰ প্ৰফিট হ'ব সো গতিকে সেই মানুহবিলাকে আজিৰ দিনত এই যিবোৰ কণ্টেষ্ট চলি আছে নইজি কণ্টেষ্ট সেইবিলাকক প্ৰমোট কৰি আছে যেনেকৈ ধৰি লওক মিডিয়া বুজি পাইছেনে কাৰণ কি মিডিয়াই কি বিচাৰে যে খুব বেছি কি হ'ব লাগে ডিভিজন হ'ব লাগে ডিভিজন হ'লে কি হ'ব মিডিয়াৰ ওচৰত বহুত ডিছপিউট বা বহুত নিউজ থাকিব সো গতিকে এই মিডিয়াটো কণ্ট্ৰল কৰিব লাগিব হু এক্সপ্লইট দ্য ইম'শ্যন অভাৰ ট্ৰুথ সো গতিকে সেই ইম'শ্যনটো কি কৈছে কিন্তু মিডিয়াটোকো আমি একচুৱেলি বহুত বেছি কণ্ট্ৰল কৰিলোঁ সেইটো আকৌ কি হ'ব এই যিটো এটা আমাৰ মানে পাথ চেনেল আছে চেনেলছ টুৱাৰ্ডছ দ্য ফ্ৰীডম অফ স্পীচ সেইটোক আকৌ কণ্ট্ৰল হৈ যাব সো গতিকে সেইখিনি ক্ষেত্ৰতে আমাৰ বেলেঞ্চটো দৰকাৰ সেইটোৱে আমাৰ ভাৰ্চুটোৰ কথা কৈছে অ'কে নেক্সট কথা কৈছে যে ডেথ অফ নিউট্ৰেলিটি সো গতিকে নিউট্ৰেলিটি এণ্ড এ বেলেঞ্চ জাজমেণ্ট ওৱান্স দ্য বেডৰক অফ লিগেল এণ্ড পিচফুল ছিষ্টেম আৰ নাও স্কৰ্নড সো গতিকে ছ'চাইটি ফ'ৰ্চেছ ইণ্ডিভিজুৱেলছ ইনটু ৰিজিড বাইনেৰী চইচেছ যে লেফ্ট ভাৰ্চেছ ৰাইট ইয়াত কোনো মিংগল নহ'ব মানে সো গতিকে লেফ্ট ভাৰ্চেছ ৰাইট দুইটা বেয়া এক্সট্ৰিম ৰাইট এক্সট্ৰিম লেফ্ট বুজি পাইছে socialist and the capitalist both has some critical and inevitable crisis but weaknesses so what we need some synthesis where the neutrality stands so গতিকে আমাক কি ক'ব লাগিব যে এইটো এটা থেচিছ এইটো এটা এণ্টিথেচিছ ইয়াৰ পৰা এটা সিনথেচিছ আমি বনাব লাগিব লিভিং নো ৰুম ফৰ এম্বিগুইটি অৰ দ্য মিডল পাথ সো গতিকে মিডল গ্ৰাউণ্ড এখন আমি তৈয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিব লাগিব যিটো আজিৰ দিনত কি কৈছে বহুত দিগদাৰ বুলি কৈছে ইম্পেক্ট অফ দিছ ইনষ্টিটিউশ্যনছৰ কথা কৈছে ডিচিশ্যন মেকাৰ্ছ দ্য জুডিচিয়াৰী এণ্ড দ্য লেজিছলেচাৰ সকলোৰে ওপৰত এইটো কি হৈছে একচুৱেলি দেখা পৰিছে দ্য মেকানিজিম অফ পলাৰাইজেশ্যনৰ কথা কৈছে যে কেনেকৈ আমি পলাৰাইজ কেনেকৈ কৰিছোঁ ডিজিটেল প্লেটফৰ্ম ফষ্টাৰ্ছ দ্য হোমোফিলি মানে একেধৰণৰ বস্তু ক্ৰিয়েটিং দ্য ইকো চেম্বাৰ্ছ ডেট ৰিপিল দ্য অপ'জিং ভিউজ এণ্ড দ্য ৱাইড অপিনিয়ন গেপছ ঠিক তেনেকৈ হিপক্ৰেচি অফ দ্য চিউডো নিউট্ৰেলিটি চ' গতিকে একচুৱেলি নিউট্ৰেল হয় বুলি দেখুৱায় কিন্তু একচুৱেলি নিউট্ৰেল নহয় এইটো কৈছে হিপক্ৰেচি বুলি কৈছে বা
pseudo neutrality মানে actually fake unscientific so গতিকে misses the neutrality যিটোৱে আমাক neutralityটো নাইকিয়া কৰিছে এইটো এটা খুব ইনসাইটফুল এটা আৰ্টিকল আছে যি আমাক actually society আপুনি যিকোনো এটা কথা বা লাষ্টত আপোনালোকে কনক্লুজনত এই মানে provisions কিনে আপুনি লিখিব পাৰিব okay let's move okay so গতিকে এইটো এটা bad news আহিছে যে G20 সামিটৰ পৰা US withdraw হৈছে মানে USA জোহানেসবাৰ্গ যিখন সাউথ আফ্ৰিকাত আছে তাত হ'ব লগা G20 সন্মিলনখনৰ পাৰ্টিসিপেট নকৰে যদি ইউএছও উইথড্ৰল পৰা আমি কি হৈছে যে যেটো মাল্টিলেটাৰালিজম আছে এটুক উইকেন কৰি দিছে কেলে কাৰণ কি G20 সামিটখনে মাল্টিলেটাৰালিজমক প্ৰমোট কৰে মাল্টিলেটাৰালিজম মানে যে ওয়াৰ্ল্ডখনত কোনো বাইপোলাৰ ওয়াৰ্ল্ড নাই মানে ইউএছ চাইনা এই দুটা ডিভিজন হৈ থকা নাই ইয়াত কি আছে মাল্টিপোলাৰ আছে ৰাছিয়া আছে ইয়াত ইন্ডিয়া আছে ইয়াত অস্ট্ৰেলিয়া আছে ইয়াত সাউথ আফ্ৰিকান কান্ট্ৰি আছে সাউথ আমেৰিকান কান্ট্ৰিজ আছে we promote this multilateralism which advocates globalization ঠিক আছে কিন্তু ইউএছও উইথড্ৰ পা G20 খন ধৰিলক G20 সামিটখন অকমান কি হৈছে উইকেন হৈ গৈছে বা ইয়াৰ কোনো ধৰণৰ যিখিনি ডিক্লেৰেচন আছে এই ডিক্লেৰেচনখিনিয়ে সিগনিফিকেন্ট মানে স্টেপস পেলাব নোৱাৰে বা significant outcomes মানে বা consequences পেলাব নোৱাৰে in the global affairs because the leading economy and the most important developed country is not taking participate in this declaration so they তেওঁলোকৰ ভিউটো ইয়াত নাই তেওঁলোকে ইমপ্লিমেন্টেশন নকৰে তেওঁলোকে পাৰ্টিসিপেট নকৰে so গতিকে হেতু কাৰণে G20 এফিচিয়েন্সিটো বা ইফেক্টিভনেছটো আজিৰ দিনত আমাক কি হৈছে অকমান আমি দুৰ্বল হৈছে বুলি আমি ক'ব পাওঁ আৰু ইউএছৰ যেটো এই স্টেপটো এটো এ পলিটিক্যাল বুলি কৈছে যে এটো একদম ইম্প্ৰপাৰ হয় so গতিকে the editorial analysis the G20 leaders summit in Johannesburg highlighting the dichotomy between the rise of the global south আজিৰ দিনত ৰাইজ হৈছে আপুনি ইয়াৰ এভিডেন্স কি হত দেখিছে যে COP30 কোড হল in the global south ব্ৰাজিলত হল G20 কোড হল জোহানেসবাৰ্গ সাউথ আফ্ৰিকাত হল so গতিকে G20 হক COP30 হক এনেকুৱা যিমানবিলাক গ্লোবালি ইম্পৰ্টেন্ট সামিটস আছে these are being organizing by the developing countries and these global southern countries they are taking these leading roles they are setting the agendas they are meditating concluding some deals between the developed and the developing countries and we have seen in a case of COP30 where the Brazilian president carving out some key roadmaps for the fossil fuel transition for the developed countries and sparing the developing countries to set a timeline so এনেকুৱা ধৰণৰ বস্তুখিনি আমি দেখিছো so গতিকে এটা ডাইকটমি কি যে এফালে আমি দেখিছো যে গ্লোবাল সাউথৰ ৰাইজ হৈছে আনফালে আমি কি দেখিছো যে ফ্ৰেকচাৰ অফ দা ট্ৰেডিশনাল ওয়েস্টাৰ্ণ ডিপ্লোমেটিক নৰ্মস so westৰ ডিপ্লোমেটিক যিখিনি নৰ্মস আছে যে মাল্টিলেটাৰালিজম ডেমক্ৰেসি কোঅৰ্ডিনেশন কোঅপাৰেশন কনসেনসাস ডায়ালগ ডিসকাশন ডিবেট এইবিলাক বস্তু নাইকিয়া হৈছে বুজি পাইছে এটো এটা ডাইকটমি হয় বুলি কৈছে এফালে এটো হৈছে আনফালে আকৌ তাৰ অপোজিটটো হৈছে দ্যাট ইজ এ ডাইকটমি দ্য ৰাইজ অফ দ্য আফ্ৰিকান ভয়েস যেটো আমি অলৰেডি কৈছো G20 এটা কাৰ ভয়েস টু ৰিফ্লেক্ট হ'ব the global south especially the African countries because the summit is been organized by African nations বুজি পাইছে নে সো গতিকে হেতু আমাৰ কাৰণে এটা খুব মানে ইম্পৰ্টেন্ট কথা হয় কাৰণ কি এই আফ্ৰিকান নেশনস বিলাকৰ ভয়েস কিনে বহুত দবি আছে they are not participate in a UNSC United Nations Security Council তেওঁলোকৰ ৰোল নাই যেটো এটা খুব সাংঘাতিক কথা হয় তেওঁলোকৰ পার্মানেন্ট মেম্বার নাই টেম্পোৰাৰি মেম্বার তেওঁলোকৰ ৰোল থাকে বা তেওঁলোক পাৰ্টিসিপেট হৈ থাকে কিন্তু তেওঁলোকক পার্মানেন্ট মেম্বার বনোৱা হোৱা নাই ওকে ঠিক তেনেকৈ যে US boycott that is saddening thing the central contention is the absence of US President Donald Trump who boycotted the summit citing the alleged discrimination against the white minority farmers in the South Africa the US sent only a diplomat as an observer so গতিকে তেও এটা বাহানা উলিয়াইছে যে তাত থকা যিমানখিনি হোৱাইট মাইনৰ ফাৰ্মাৰ্স আছে তেওঁলোকক আফ্ৰিকান গভৰ্নমেণ্টখনে সাউথ আফ্ৰিকা গভৰ্নমেণ্টখনে ডিসক্ৰিমিনেট কৰিছে তাৰ কাৰণে ইউএছএ তাৰ প্ৰতিবাদত একচুয়ালি G20 সামিটত যোৱা নাই একচুয়ালি হেতু নহয় ইউএছ taking these roles because they are not willing to support the multilateralism they are not willing to cooperate as a global leaders
তেওঁলোকে নিজক ভাল কৰিবৰ কাৰণে একচুয়ালি চেষ্টা কৰিছে মেক আমেৰিকা গ্ৰেট এগেইন নো আন্ডাৰ ডোনাল্ড ট্ৰাম্প ইজ ট্ৰাইং টু মেক আমেৰিকান ইকনমি মোৰ সার্কুলেটিভ মোৰ গ্ৰোথ more development so that's why they are not interested in taking roles against the for the global issues that we'll going to discuss in the G20 summits but these issues are very important for global perspective বুজি পাইছে নে India's constructive role to কি আছে হেতু এটা PM Modi proposed a 6 specific initiative এটো বহুত ইম্পৰ্টেন্ট হয় এইবিলাক বস্তু আপোনালোকে লিখিব গ্লোবাল সাউথ সেন্ট্রিক হয় but expressed the disappointment over the diluted language on terrorism compared to the 2023 New Delhi declaration citing recent attacks Delhi blast and Pahalgam attack so etu তেওঁলোকে বেয়া পাইছে ইন্ডিয়া যে টেৰৰিজমৰ ৰিলেটেড যেটো এটা ল্যাঙ্গুৱেজ আছিল এটো ডাইলুট কৰা গৈছে ইয়াৰ ডেফিনিশন টো অকমান স্ট্ৰিক্টনেস টো কমি গৈছে কিন্তু ইন্ডিয়া যেতিয়া কনভিন কৰিছিল ইন 2023 তাত টেৰৰিজমক কমপ্লিটলি without any discrimination without any if and but terrorism completely is a non-state actor and it is completely inappropriate বুলি তেওঁলোকে কৈছিলে for all kinds of society and nations বুজি পাইছে যেটো নিউ দিল্লী ডিক্লেৰেচন আছিল আৰু এই নিউ দিল্লীয়ে কয় যে ইন্ডিয়া কয় যে এইটো বস্তু আজি দিনতো প্ৰিভিলেন্স আছে বা মানে ৰেলেভেন্স আছে কেলে কাৰণ কি ৰিসেন্টলি আমি দেখিলো দিল্লী ব্লাষ্ট হ'ল সো G20 সামিটত আৰু বেছি হে টেৰৰিজমৰ ৰিলেটেড স্ট্ৰিক্ট ইনিশিয়েটিভ ল'ব লাগিছিল বুজি পাইছে সো আমাৰ কাৰণে এটো অকমান ডিসএপয়েন্টিং হয় তে ক্ৰাইসিস অফ দা মাল্টিলেটাৰালিজমৰ কথা কৈছে অলৰেডি যেটো আমি কৈছো কাৰণ কি US বয়কটৰ কাৰণে ইয়াত এটো আছে যে মাল্টিলেটাৰালিজম যেটো আছে এই কনসেপ্টটো আজিৰ দিনত উইথড্ৰ হৈছে because of US withdrawing from this global arenas for example WHO pa তেওঁলোক withdraw হৈছে UNESCO pa withdraw হৈছে so US তেতিয়া হলে withdraw হোৱা লগা লাগে এই গোটে গ্লোবাল যিখিনি ধৰিলক আমাৰ মানে অর্গানাইজেশন আছে এজেন্সিজ আছে এই এজেন্সিখিনি দুৰ্বল হৈ যাব বুজি পাইছে নে ওকে লেটস মুভ ahead okay next যেটো আৰ্টিকল আছে it is about the smooth implementation of the labor laws যেটো লেবাৰ সাইডা কোড আহিলে সেই কোড গিটাৰ খুব ফাস্ট আৰু স্মুথ ইমপ্লিমেন্টেশনৰ কাৰণে কৈছে কাৰণ কি আমি গম পাইছো যে ইন্ডিয়াত কি আছিল মাল্টিপল লজ আছিল যেটো আমি কৈছো যে মানে কি আছিল যে ৰেগুলেটৰী কোলেস্টেৰল সো প্ৰায় 30 laws of কি কইলে সাবসাম কইবলে চাইটা পার্টক আমি কি কইলো ভাগ কইলো সো ওদিকে হেতুকে আমি কইছো যে লেবার কোড কোডিফিকেশন করা যায় এটা হইছে কি যে ওয়েজ এটা আছে ইন্ডাস্ট্রিয়াল সেফটি এটা আছে ইন্ডাস্ট্রিয়াল রিলেশন আর এটা হইছে সোশ্যাল সিকিউরিটি সো এই চাইটা পার্টত আমাৰ কি হল লেবার কোডখিনিক আমি কোডিফাই কৰিলো বুজি পাইছে নে যাতে সিম্পল হয় সো গতিকে ইয়াত হেকনে মেইন আৰ্গুমেন্ট কিটা কি যে কোৰ ইভেন্ট দা সেন্টাৰ হেজ অ্যানাউন্সড দা ইমপ্লিমেন্টেশন অফ দা 4 লেবার কোডস ওয়েজ ইন্ডাস্ট্রি রিলেশন সিকিউরিটি এন্ড মানে যেটো সেফটি আছে তো which will replace 29 existing archaic laws so গতিকে 29 খন লগ একেলগ কৈ পেলাই আমি চাইটা লেবার কোড বনালো সো গতিকে যেটো আমাৰ কাৰণে সিম্পল হয় so the economic imperative ki the reforms are driven by the need to boost growth আজি দিনৰ আমাক growth লাগে বুজি পাইছে নাই so indian economy to এটা expected growth হৈছে 8% কাৰণ কি ইকোনমিক সার্ভে কৈছে আমি 8% গ্ৰোথ হ'ব লাগিব তেতিয়াহে আমি 2047 ত আমাৰ কি হ'ব ডেভেলপ কান্ট্ৰি স্ট্যাটাস আমি পাম কিন্তু আজি দিনত আমি 6.8% গ্ৰোথ হৈ আছে সো গতিকে এটো ইয়ালা ট্ৰান্সফাৰ কৰিবলৈ আমি কি কৰিব লাগিব ইজ অফ ডুইং বিজনেস কৰিব লাগিব যাতে আমাৰ প্ৰাইভেট ইনভেষ্টমেন্ট বিলাক আহে এটা ইজ অফ ডুইং বিজনেস কিয় নাই আহা ইয়াৰ অবষ্টিকল কি যে আমাৰ ইয়াৰ লেবাৰ ল খিনি বহুত স্ট্ৰিক্ট হয় লেবাৰ ল খিনি বহুত কমপ্লেক্স হয় মাল্টিপল লেবাৰ ল আছে 29 টা লেবাৰ ল ক্লিয়াৰ কৰিব লাগিব তেতিয়াহে আপুনি এটা ইন্ডাস্ট্ৰি চলাব পাৰিব সো গতিকে অল দিস থিংস has discouraged private investment so gotike ami ei development to anibor kane growth to anibor kane labor law khini mane ki koisu simplify koisu আৰু ইয়াৰ থ্ৰুদি কি হ'ব জব ক্ৰিয়েচন হ'ব যিমানে ইনভেষ্টমেন্ট আহিব সিমানে জব ক্ৰিয়েচন হ'ব সো গতিকে এইখিনি বস্তু আমাৰ ইম্পৰ্টেন্ট হয় ঠিক তেনেকৈ ইয়াত কৈছে যে ফ্ৰিকশন পইণ্ট কিছুমান আছে while a business welcome the move as a major reform reducing the compliance সো গতিকে বাধ্যতাখিনি কমাই দিছে ট্ৰেড ইউনিয়নে কিন্তু এটো বস্তু অকমান ডিসস্যাটিসফাই হৈছে কাৰণ কি আমি কৈছো যে লে অফত ইয়াত বহুত কিনা মানে সেই ক্ষেত্ৰত আপোনাৰ প্ৰো এমপ্লয়াৰ তেওঁলোকৰ এই কোডখিনি গঠন কৰা গৈছে এমপ্লয়ি নহয় এমপ্লয়াৰ মানে এই বিজনেসম্যান খিনি সো গতিকে দে আৰ্গিউ দ্যাট the government
cherry picked the pro-employer যেটো আমি কলো the recommendations from the second National Commission on Labor while ignoring the pro-worker suggestions. So গতিকে এই ক্ষেত্ৰত আমাৰ অকমান কনসার্ন কিছুমান আছে কাৰণ কি আমাৰ ওয়ার্কার কিনো আমি এনেকুৱা এখন ইন্ডিয়া নিবিচাৰো যত অকল গ্ৰোথ হৈছে আৰু সেই গ্ৰোথৰ কাৰণে পাৰ্টিকুলাৰ কিছুমান ক্যাপিটালিষ্ট ইন্ডাস্ট্ৰি লগত জড়িত হৈ থকা ব্যক্তিৰ কি হৈছে ডেভেলপমেন্ট হৈছে সো তেতিয়া কি হ'ব ইনইকুয়ালিটিটো বাঢ়িব ইনইকুয়ালিটি বাঢ়িলে তাৰ কাৰণে সোসাইটিত কেতিয়াও ইনক্লুসিভ ডেভেলপমেন্ট নহয় আৰু যদি ইনক্লুসিভ ডেভেলপমেন্ট নহয় কেৱল অকল গ্ৰোথ হয় 8% গ্ৰোথ হয় তেতিয়াহলে আকৌ ইন্ডিয়াখন আকৌ ডেভেলপ কান্ট্ৰি হ'ব নোৱাৰিব কাৰণ কি আমাৰ বাজেটত কি কৈছে যে মেইন স্পিৰিট অফ দিস विकसित भारत ইজ দ্য ইনক্লুসিভনেস সো গতিকে সকলোৰে सबका विकास হ'বই লাগিব সো গতিকে सबका विकास হ'বলৈ হলে লেবাৰ লখিনি আমি কি কৰিব লাগিব যে কেৱল অকল প্ৰো এমপ্লয়ি নকৈ বেলাই ইয়াত আমি এটা ব্যালেন্স কৰিব লাগিব where in some specific cases the employee gets the benefit in some more important cases the employees the workers will get the more security ইয়াৰ ক্ষেত্ৰত ধৰক আমি আনিব পাৰো এক্সাম্পল হিচাপে যে সোশ্যাল সিকিউৰিটি আন্ডাৰ গিগ ওয়াৰ্কাৰ্স খিনি অনা গৈছে এই পাৰ্টিকুলাৰ এই কোড খিনি আন্ডাৰ হেতু এটা খুব ভাল হৈছে হেতু কিন্তু প্ৰো ওয়ার্কার হয় কাৰণ কি গিগ ওয়ার্কার খিনি সংখ্যা বাঢ়ি গৈ আছে গিগ ওয়ার্কার মানে প্ল্যাটফর্ম ওয়ার্কার হয় যেনেকৈ Amazon হওক বা সুইগি জমেটো এই ডেলিভারি খিনি সৰিকে তেওঁলোকৰ কোনো ধৰণৰ কি নাই একচুয়ালি সোশ্যাল সিকিউৰিটি নাই যে সোশ্যাল সিকিউৰিটি আন্ডাৰ নথাকিলে তেওঁলোকৰ কোনো ধৰণৰ কি নাথাকিব যে আফটাৰ ৰিটায়াৰমেন্ট বা তেওঁলোকৰ জব সিকিউৰিটি নাথাকিব সো জব সিকিউৰিটি নাথাকিলে তেওঁলোকৰ ৰুৰেল ডিমান্ডটো একচুয়ালি আমাৰ কনসিস্টেন্ট নাথাকিব সো গতিকে এই গোটেইখিনি বস্তু একচুয়ালি আমি ব্যালেন্স কৰিব লাগিব সেইখিনি কথাকে ইয়াত ডিসকাস কৰা গৈছে the missing link to কি the article argues that the smooth implementation is possible without tripartite consultation tripartite কোন হয় যে এফালে গভর্নমেন্ট এফালে ইন্ডাস্ট্রি এফালে ওয়ার্কার এই তিনিজনৰ কোঅপাৰেচনত হে একচুয়ালি ইন্ডিয়ান লেবাৰ কনফাৰেন্স খিনি গঠন হ'ব লাগিব তাৰ পৰা আমাৰ কি হ'ব লাগিব এই বস্তুখিনি বনিব লাগিব বুজি পাইছেনে যেটো আমাৰ কি আছে ইন্টাৰনেশ্যনেল লেবাৰ অৰ্গানাইজেশনটো একচুয়ালি তেনেকৈ কাম কৰে ইয়াত গভৰ্নমেন্ট আছে ইয়াত লেবাৰ খিনিও ৰিপ্ৰেজেন্টেশন আছে আৰু ইয়াত ইন্ডাস্ট্ৰিয়েল বা মানে প্ৰাইভেট পাৰ্টিও কি আছে ৰিপ্ৰেজেন্টেশন আছে এই ট্ৰাইপাৰ্টাইট এগ্ৰিমেন্ট এটাতহে একচুয়ালি আইএলও ডিসিশন বিলাক হয় দ্যাট ইজ ভেৰি আইডিয়েল for decision making because all the stakeholders taking part in the discussion and they are making some consensus agreements and projects so যদি তেনেকুৱা consensus এটা হয় তাৰপা যদি ল বনে তেলে সেই লটো সুইট ইমপ্লিমেন্টেশন হ'ব পায় কিন্তু যদি এনেকুৱা ধৰণৰ হয় যত ধৰিলক প্ৰো বোলে এমপ্লয়ি বেছি হৈছে তেতিয়াহলে কি হ'ব এমপ্লয়াৰ যদি প্ৰো এমপ্লয়াৰ বেছি হৈছে তেতিয়াহলে একচুয়ালি প্ৰটেষ্ট হ'ব কাৰণ কি এই ওয়াৰ্কাৰ খিনি মনে মনে বহি থাকে যদি তেওঁলোকৰ লগত ইনজাস্টিস হয় okay so the modern context etu koise the nature of the work is changing due to the AI and gig work and the climate change old definition of work and the wage are being disrupted necessitating the update laws but these must be implemented via consensus not imposition so গতিকে আমাৰ আগৰ সিস্টেম নাই এতিয়া AI হি গল গিগ ওয়াৰ্কাৰ আহিলে ক্লাইমেট চেঞ্জৰ কাৰণে আমি বেলেগ ধৰণৰ উপায় লৈছো আৰু AI হি যোৱা লগে নেটৱৰ্কটো ইমান ভাল হৈ যোৱাৰ কাৰণে আমি দেখিছো কি যে আমি ওয়াৰ্ক ফ্ৰম হোম কালচাৰ গঠন হৈছে সো গতিকে এতিয়া এমপ্লয়াৰ আৰু এমপ্লয়ি মাজত ৰিলেচনটো অলপ বেলেগ হয় সো ইয়াৰ কাৰণে আমাক একচুয়ালি যিমানখিনি লেবাৰ ল আহিব বা লেবাৰ ল ইমপ্লিমেন্ট হ'ব তাত যাতে আমি কনসেনসাস এটা যাতে মেইনটেইন কৰো কনসেনসাস হ'ব হলে অল দা ষ্টেক হোল্ডাৰ্স পাৰ্টিসিপেশনটো বহুত ইম্পৰ্টেন্ট হয় সো তেতিয়াহে প্ৰত্যেকৰে ভিউ পইণ্ট খিনি আহিব তাত ডিসকাশন হ'ব ডিবেট হ'ব বাৰ্গেনিং হ'ব আৰু তাৰপা কিছুমান আমি কনক্লুজন উলিয়াব লাগিব বা ৰিজাল্টস উলিয়াব লাগিব সেইখিনি বস্তু হে একচুয়ালি সুইট ইমপ্লিমেন্টেশন হ'ব আৰু সেই বস্তুখিনিও ৰিপিটেডলি একচুয়ালি ৰিভিউ আৰু ইভলিউশন হৈ থাকিব লাগিব সো গতিকে আজি কাৰণে ইমানেই আছিলে হোপ ইউ এনজয় ইয়াত দুটা আমি খুব ইম্পৰ্টেন্ট নিউজ ডিসকাস কৰিলো আমাৰ লগত জড়িত হৈ থাকিব ইয়াৰ বেসিক কোৰ্স কিন লগত জড়িত হৈ থাকিব নিউজ পেপাৰ এনালাইসিসটো শুনিব ইয়াৰ থ্ৰুদি আপোনালোকৰ কনসেপচুৱেল ডেভেলপমেন্ট হ'ব আপোনালোকে একচুয়ালি কিছুমান টপিকৰ ওপৰত অলপ মানে নিজে লিখিব পৰাকে মেইনছৰ কাৰণে আপোনালোকৰ খুব ভাল হ'ব আৰু প্ৰিলিমছত আজিকালি কি হৈছে যে আপোনালোকে লজিক্যাল ইন্টেলিজেন্ট গেছিং কৰিব লগিয়া হয় বিকজ স্টেটমেন্ট ওয়াইজ কোৱেশ্চন আহে সেইখিনি বস্তু আপোনালোকক একচুয়ালি নিউজ পেপাৰ এনালাইসিসটোৱে বহুত ক্ষেত্ৰত সুবিধা দিব আমাৰ ষ্টুডেন্টে সেইখিনি মুকলিকে আমাক সেইখিনি কথা কৈছে থ্যাংক ইউ ফৰ জয়নিং আস